দিনটোৰ অন্য গুৰুত্বপূৰ্ণ খবৰ। কলগছিয়াৰ কাউৰজাহিত কাঠৰ পাইলিং পুতি বেকী নদীৰ গৰাখহনীয়া প্ৰতিৰোধৰ প্ৰচেষ্টা ৰাইজৰ। স্থানীয় প্ৰতিৰোধ গঢ়ি তুলিবলৈ চৰকাৰলৈ আহ্বান। বৰপেটা জিলাৰ কলগছিয়া ৰাজচক্ৰৰ অন্তৰ্গত কাউৰজাহি বলাইপথাৰ খাৰবাল্লী আমগুৰি আৰু সৌপুৰ গাঁৱত প্ৰায় এমাহ ধৰি অব্যাহত আছে বেকী নদীৰ বিধ্বংসী গৰাখহনীয়া। উল্লেখ্য যে কাউৰজাহিৰ উজনিত মূল বেকী নদীৰ পৰা ওলাই অহা সুঁতিটোৱে প্ৰায় এমাহ পূৰ্বে হঠাতে গতিপথ সলনি কৰি উপৰোক্ত গাঁওসমূহত অভাৱনীয় গৰাখহনীয়াৰ সৃষ্টি কৰি শতাধিক মানুহৰ ঘৰ দুৱাৰ, মাটি ভেটি আৰু শ শ বিঘা শস্য শ্যামল কৃষিভূমি নদীৰ বুকুত জাহ নিছে। বৰপেটা জিলা প্ৰশাসন তথা স্থানীয় প্ৰতিনিধি আৰু ৰাজ্য চৰকাৰে গৰাখহনীয়া প্ৰতিৰোধ কৰিবলৈ কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলত অদ্যাপি নদীৰ গৰাখহনীয়া অব্যাহত আছে গাঁওকেইখনত। বেকী নদীৰ গৰাখহনীয়াত মানে জাগৰি আছে। ইতিমধ্যে আপোনালোকে আহিছিল, ইয়াৰ আগতেও আমি বাঁহৰ কাম কৰিলোঁ, সমুখত বাঁহৰ কাম কৰা হৈছে, আপোনালোকে দেখিছে। তাৰপিছতো আমাৰ যিটো ইছব বাজাৰ কাউৰজাহি, এই কাউৰজাহিৰ যিটো পকী ৰাস্তা আছে, পকী ৰাস্তাখন উঠি যাওঁ যাওঁ অৱস্থা হৈ আছে। সেইকাৰণে আমি আমাৰ আবকাৰ সিদ্দিক ছাৰৰ সহযোগত ইফালে চান মাহমুদ ভাই সমাজ কলগাছী সমাজকৰ্মী তেখেতৰ সহযোগত পাইলিং কৰাৰ কাৰণে, নদীত পাইলিং কৰাৰ কাৰণে আমি আগবাঢ়ি আহিছোঁ। দিনৰ পৰা ইয়াতে বেকী নদীৰ ব্যাপক গৰাখহনীয়া হৈ আছে, আপোনালোকে চাইছে। এসপ্তাহত ইয়াতে কমেও 50খন বাৰী ঘৰ উঠি গ'ল। আমাৰ এই PWD পকী ৰাস্তাখন এতিয়া উঠি যোৱাৰ উপক্ৰম হৈ গৈছে। সেই হিচাপে আমি আমাৰ স্থানীয় বিধায়ক হাফিজ ৰবিকুল ইছলাম ডাঙৰীয়া, আমাৰ সন্মানীয় MP ডাঙৰীয়া, তেখেতসকলৰ লগত যোগাযোগ কৰিছোঁ। তেখেতসকলে আমাক আশ্বাস দিছে LED পলাও অলপ সহায় কৰিব। বাকীখিনি আমাৰ এই অঞ্চলৰ স্থানীয় যুৱকসকল, যেনেকৈ আমাৰ AP মেম্বাৰ আছে, আমাৰ সমাজকৰ্মী মতিয়াৰ ৰহমান আছে, ৰূপাকান চাহাব আছে, এনেকৈ আমি 15-20জন যুৱক লৰাই নিজাববীয়াকৈ কামখন আৰম্ভ কৰিছোঁ, যাতে এই গৰাখহনীয়া প্ৰতিৰোধ কৰি আমাৰ ৰাস্তাখন, বজাৰখন আৰু এই অঞ্চল আমি ৰক্ষা কৰিব পাৰোঁ। সম্প্ৰতি কলগছিয়াৰ পৰা মোৱামৰী লাচাংগা পকীপথলৈ নদীয়ে তীব্ৰ ভাবুকিৰ সৃষ্টি কৰিছে। পথচোৱা ভাঙি গ'লে ব্যাহত হৈ পৰিব বিস্তীৰ্ণ এলেকাৰ যাতায়াত ব্যৱস্থা। লগতে বৃহত্তৰ অঞ্চলৰ মূল কেন্দ্ৰ কলগছিয়াৰ ওপৰতো নদীৰ গৰাখহনীয়াৰ ভাবুকি সৃষ্টি হ'ব। এনে পৰিস্থিতিত ৰাইজে একাংশ সচেতন ব্যক্তিৰ নেতৃত্বত ঘৰে ঘৰে গছ সংগ্ৰহ কৰি পাইলিং পুতি নদীৰ খহনীয়া প্ৰতিৰোধৰ চেষ্টা কৰি আহিছে আৰু স্থানীয় প্ৰতিৰোধ গঢ়ি তুলিবলৈ চৰকাৰলৈ আহ্বান জনাইছে। জনিয়াৰ পৰা আবু তালেব আহমেদৰ ৰিপৰ্ট, এনিটাইম 24। আপোনাৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ নিৰ্ভৰযোগ্য অনলাইন প্ৰতিষ্ঠান দ্য গ্ৰ'চাৰী BBT ফৰ হোম ডেলিভাৰী প্লিজ হোৱাটছআপ 9101023478।